Hello everyone. মই সম্প্রীতিয়ে আপোনালোক সকলোকে স্যাম জাইকা আন এটা ভিডিওলৈ ওয়েলকাম জনাইছো। আজির এই ভিডিওটোত মই আপোনালোকক সুজির উপমা বনাই দেখাম। উপমা আমি খুব সহজতে বনাব পাৰো আৰু কম সময়তে বনাব পাৰো। উপমা বহুত হেলদিও হয়। এটো ব্রেকফাস্ট হিচাপে আমি খাব পাৰো। সাউথ ইন্ডিয়াত ব্রেকফাস্ট হিচাপে উপমা বহুত চলে। আৰু কেতিয়াবা আমি এটো ইভিনিং টাইমতো খাব পাৰো। কেতিয়াবা ইভিনিং টাইমত আমাৰ ভোক লাগে ন অলপমান, তো তেতিয়া বেলেগ কিবা বস্তু দোকানৰ পৰা কিনি আনি খোৱাতকৈ বা ঘৰতে তেলত ফ্ৰাই কৰি খোৱাতকৈ আমি উপমা বনাব পাৰো। কাৰণ ইয়াত তেল মছলা বহুত কম ইউজ হয়, সেইকাৰণে এটো বহুত হেলদি হয়। তেতিয়াহলে বলক এই সুজিৰ উপমা কেনেকৈ বনোৱা হয় আপোনালোকক দেখুৱাওঁ। উপমা বনাবলৈ এখন কেৰাহী গেছৰ ওপৰত পাতি দি ইয়াত ৰিফাইণ্ড তেল দিছোঁ। আপোনালোকে মিঠা তেলো দিব পাৰে। তেল গৰম হোৱাত ইয়াতে মই কেইটামান কলা সৰিয়হ দি দিলোঁ আৰু সৰিয়হখিনি ফুটিবলৈ লোৱাত ইয়াত মিহিকৈ কাটি লোৱা পিঁয়াজ দিছোঁ। পিঁয়াজ মই এটা ইউজ কৰিছোঁ, লগতে কেঁচা জলকীয়াও কাটি দিলোঁ। এতিয়া পিঁয়াজখিনি অলপমান ভাজি ল'ম। মিডিয়াম ফ্লেমত ৰাখিছোঁ, বহুত বেছি ফ্ৰাই নকৰোঁ, অকণমানহে ফ্ৰাই কৰিম। কেইছেকেণ্ডমানৰ বাবে ফ্ৰাই কৰিছোঁ পিঁয়াজখিনি। আৰু তাৰপিছতে ইয়াত মই কাটি ৰখা বিন, গাজৰ এইবোৰ দি দিলোঁ, লগতে কেঁচা মটৰো দিছোঁ কেইটামান, আৰু এয়া অকণমান আদা কাটি দি দিছোঁ। এই ভেজিটেবলছখিনিও এতিয়া মই অলপমান ফ্ৰাই কৰিম। এইখিনিও মিডিয়াম ফ্লেমতে ফ্ৰাই কৰিম। আৰু আপোনালোকে বিচাৰিলে ইয়াত বেলেগ কিবা ভেজিটেবলছো ইউজ কৰিব পাৰে। মই এইখিনি মাজে মাজে লৰাই ফ্ৰাই কৰি আছিলোঁ। এয়া ভেজিটেবলছখিনিৰ কালাৰ চেঞ্জ হৈছে অকণমান। এইখিনিত এতিয়া মই অকণমান বিলাহী দি দিম। আধাফাল বিলাহী মই কাটি দি দিছোঁ ইয়াতে। এতিয়া বিলাহীখিনি সামান্য গলি যোৱাকৈ এইখিনি ফ্ৰাই কৰিম। অলপমান সময় মিডিয়াম ফ্লেমত থৈ দিয়াৰ পিছত বিলাহীখিনিও অলপ গলি গৈছে আৰু এতিয়াই ইয়াত মই এয়া চুজি দি দিছোঁ। চুজিখিনি মই প্ৰথমতে চালনীৰে চালি লৈছিলোঁ, তাৰ পাছতহে ইউজ কৰিছোঁ। এতিয়া চুজিখিনি পাচলিখিনিৰ লগতে একেলগে অলপ ফ্ৰাই কৰিম। চুজিৰ পৰা ভজা গোন্ধ এটা ওলাব, সেই গোন্ধটো নহালৈকে মই ফ্ৰাই কৰিম। খুব ষ্ট্ৰং গোন্ধ আহিব নালাগে, অকণমান গোন্ধটো ওলালেই হ'ল। ইয়াত এতিয়া মই নিমখ দি ল'ম। এয়া সোৱাদ অনুসৰি নিমখ দিছোঁ। তাৰপাছতে এয়া অকণমান জিৰা পাউডাৰ দিছোঁ, আধা চামুচতকৈও কমেই দিছোঁ। লগতে এয়া ধনিয়া পাউডাৰ দিছোঁ, ধনিয়া পাউডাৰো কমকৈয়ে ইউজ কৰিছোঁ যিহেতু মই বেছিকৈ বনোৱা নাই উপমা। গোটেই পাউডাৰখিনি এতিয়া ভালকৈ মিক্স কৰি ল'ম, পাউডাৰ মছলাখিনি। লগতে ফ্ৰাইও হৈ থাকিব চুজিখিনি। আৰু এয়া চাওক, চুজিখিনি প্ৰায় ফ্ৰাই কৰা হৈ গৈছে। বহুত কাঢ়াকৈও ফ্ৰাই কৰিব নালাগে। এতিয়া ইয়াত মই পানী দি দিম। এয়া পানী দি দিছোঁ। পানী অলপ বেছিকৈ দিব লাগিব কাৰণ চুজি পানী বহুত এবজৰ্ব কৰে। প্ৰথমতে এইখিনি মিলাই লৈছোঁ আৰু ভালকৈ মিলাই লোৱাৰ পিছত ইয়াত মই আৰু অলপ পানী দি দিছিলোঁ, এইটো ভিডিঅ'ত দেখুওৱা নহ'ল। এতিয়া এইখিনি উতলিবলৈ দিম। অলপমান সময় উতলিবলৈ দিয়াৰ পিছত চাওক চুজিখিনি ফুলি আহিছে কাৰণ চুজিখিনিয়ে ভালেখিনি পানী এবজৰ্ব কৰিলে। আৰু অলপমান এইখিনি মই শুকাবলৈ দিম, ড্ৰাই হ'বলৈ দিম। আপোনালোকে বিচাৰিলে এইটো ষ্টেজতে নমাই থ'ব পাৰে, কিন্তু অলপ মই ড্ৰাই কৰি খাইহে ভাল পাওঁ, সেইকাৰণে আৰু অলপ ড্ৰাই কৰি ল'লোঁ। এয়া এতিয়া এইখিনি প্ৰায় হৈ গৈছে। ইয়াত এতিয়া মই কেইটামান ভজা বাদাম দি দিম। এয়া বাদামকেইটা দি দিলোঁ আৰু তাৰপাছত বাদামখিনিও ভালকৈ মিহলাই ল'ম উপমাখিনিৰ লগত। এয়া ভালকৈ মিহলোৱাৰ পিছত এতিয়া আমাৰ উপমা ৰেডি হৈ গ'ল। মই গেছটো অফ কৰি দিছোঁ। বেলেগ এটা বাচনত উপমাখিনি উলিয়াই লৈছোঁ, ওপৰত অকণমান ধনিয়া পাত কাটি দিছোঁ। এনেকৈ উপমা বনাই ৰাতিপুৱা ব্ৰেকফাষ্ট হিচাপে খাবলৈ ভাল হয়, হেলদিও হয় আৰু খায়ো ভাল লাগে। লগতে মই কৈছিলোঁৱে কেতিয়াবা ইভিনিং টাইমতো আপোনালোকে খাব পাৰে। যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম, তেতিয়ালৈকে বাই বাই।